নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ৰ'দত নিদিয়াকৈ কেনেকৈ আমলখিৰ আচাৰ বনাব পাৰি তাৰে ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন এই আমলখিৰ আচাৰৰ ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে আমলখিখিনি ভালকৈ ধুই ল'ব লাগিব। কেঁচা জলকীয়া ল'ব লাগিব কেইটামান। জ্বলা আপোনালোকে নিজে ভাল পোৱা হিচাপে ল'ব। হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, নিমখ সোৱাদ অনুসৰি আৰু পাঁচফোৰণ ল'ব লাগিব। পাঁচফোৰণখিনি শুকানে ভাজি গুড়ি কৰি ল'ব আৰু লগত দিব লাগিব নেমু। এনেকৈ যদি আমলখিৰ আচাৰ বনোৱা হয় বহু বছৰলৈকে সংৰক্ষণ কৰি ৰাখিব পৰা যায়। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল জোখমতে দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দি তাত কেঁচা জলকীয়া কেইটা প্ৰথমতে দি দিব লাগিব। তাৰপিছত পাঁচফোৰণ অলপমান দি দিব। তাৰপিছত ভালকৈ লৰাই দিব। এতিয়া আটাইখিনি গুড়ি মছলা নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰখিনি দি ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া আমলখিখিনি দি দিব আৰু লগতে গেছৰ ফ্লেমটো অন কৰি দিব লাগিব। তাৰপিছত গেছৰ জুই কমত ৰাখি কমেও 10ৰ পৰা 15 মিনিটমান সময় আমলখিখিনি কম জুইত লৰাই থাকিব লাগিব আৰু বিশেষ একো কৰিব নালাগে। গেছৰ জুই কমত ৰাখি আপোনালোকে হেতাৰে লৰাই থাকিব। এনেকৈ বনোৱা আমলখিৰ আচাৰ বহু দিনলৈকে ভালেৰে থাকে। যদি এই পদ্ধতিৰে আমলখিৰ আচাৰ বনোৱা নাই এবাৰ বনাই চাব পাৰিব। এতিয়া নেমুৰ ৰস অলপমান দি দিব লাগিব। নেমুৰ ৰসখিনি দিলে আচাৰটো ভেঁকুৰ নধৰে। আপোনালোকে জলকীয়া যদি বেছি খাবলৈ ভাল পায় তেতিয়াহ'লে বেছি জ্বলাও দিব পাৰিব। তাৰপিছত পাঁচফোৰণৰ গুড়িখিনি দি দিব লাগিব। পাঁচফোৰণ গুড়ি কেনেকৈ কৰিব লাগে দেখুওৱা নাই। পাঁচফোৰণখিনি টাৱা এখনত শুকানে ভাজি লৈ গুড়ি কৰি ল'লেই হ'ল। আচাৰখিনি যেতিয়া আপোনাৰ ঠাণ্ডা হ'ব তেতিয়া ভাল কাঁচৰ বটল এটাত ভৰাই ৰাখি মুখখন বন্ধ কৰি ৰাখিব আৰু মাজে মাজে আচাৰখিনি আপোনালোকে ৰ'দত দি থাকিব লাগিব। আচাৰ প্ৰায় প্ৰস্তুতেই আৰু। গেছৰ জুই নুমুৱাই দিব আৰু ঠাণ্ডা হ'লেহে আপোনালোকে আচাৰখিনি কাঁচৰ বটলত ভৰাই মুখখন বন্ধ কৰি থ'ব আৰু মাজে সময়ে আচাৰ ৰ'দত দি থাকিব। আচাৰত কেতিয়াও পানী নলগাব। এয়া মোৰ আমলখিৰ আচাৰ ৰেডি হৈ গ'ল। ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।